বুধবাৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলত থকা 30টা হাতী একত্ৰিত কৰি ব্যস্ত হৈ পৰিল পশু চিকিৎসকৰ লগতে মাউত আৰু ঘাচি। মাউতৰ সহযোগত তন্নতন্নকৈ পৰীক্ষা কৰা হ'ল প্ৰতিটো হাতীক প্ৰদান কৰা হ'ল প্ৰয়োজনীয় সম্ভাব্য বানৰ পূৰ্বে হাতীসমূহক প্ৰতিষেধক প্ৰদান কৰাটো অতি প্ৰয়োজনীয় বুলি প্ৰকাশ কৰিছে পশু চিকিৎসকে। চিকিৎসকৰ মতে কাজিৰঙাৰ পোহনীয়া হাতীসমূহৰ ভিতৰত প্ৰতিজনী মাইকী হাতীৰ একোটাকৈ পোৱালি থকাটো শুভ লক্ষণ। ভাৰতবৰ্ষৰ আন ৰাজ্যত হাতীৰ ক্ষেত্ৰত সাধাৰণতে এইটো দেখিবলৈ পোৱা নাযায়। এইটো এটা ৰুটিন প্ৰক্ৰিয়া, মানে প্ৰত্যেক তিনিমাহে হাতীবিলাকৰ স্বাস্থ্য পৰীক্ষা কৰি তাহাঁতক পেলুৰ ঔষধ দিয়া, বা কাৰোবাৰ যদি বিভিন্ন ধৰণৰ বেমাৰ আছে বা ঘাঁহ আছে এইবিলাক ট্ৰিটমেণ্ট কৰি দিয়া, আৰু লগতে এই মনচুন যিটো আহি আছে আমাৰ বানপানীৰ সময় আহি আছে, তাহাঁত যাতে এটলিষ্ট সেইখিনি সময়ত যাতে ষ্ট্ৰেছত নাথাকে সেইকাৰণে এইটো প্ৰত্যেকবাৰে কৰা যায়। আৰু আমি আজি কৰিছোঁ 30টা হাতী কহৰাৰ কৰা হ'ল, বাকী বাগৰি আৰু অগৰাটলি কৰা হ'ব। পোৱালি আপুনি দেখিছে প্ৰত্যেকজনী মাইকী হাতীৰ লগতে পোৱালি আছে, গতিকে সেইটো বস্তু আপুনি ভাৰতবৰ্ষত বেলেগ জেগাত খুব কম। আমাৰ এইটো কাৰণেই আমাৰ ইয়াতে কাজিৰঙাত মেনেজমেণ্টটো ভাল বুলি কয়, কাৰণ হাতীবিলাকে মুকলিমূৰীয়াকৈ ঘাঁহ খাবলৈ পায় আৰু লগতে বনৰীয়া হাতী যথেষ্ট আছে ইয়াত, গতিকে মতাবিলাকে প্ৰায় মাইকীৰ লগত হেৰি মিটিং কৰি পোৱালি হয়, আৰু পোৱালি হোৱাটো এটা ভাল লক্ষণ। মেক্সিমাম কেয়াৰটো মাকে নিজেই লয়, কিন্তু আমি পেলুৰ ঔষধটো দুবছৰমানৰ ওপৰৰ পৰা দি দিওঁ, আৰু বাকী প্ৰায় 5 বছৰলৈকে যেতিয়ালৈকে ট্ৰেইনিং নহয় তেতিয়ালৈকে তেনেকুৱা বিশেষ কেয়াৰ একো ল'বলগীয়া নহয়, যদিহে মাকে মাকৰ গাখীৰ পৰ্যাপ্ত আছে বা বাকী কোনো অসুবিধা নাথাকে। আৰু দুই এটা হাতীৰ আছে যিবিলাক ধৰক চিজ কৰি ইয়ালৈ লৈ অহা হাতী, ধৰক বেলেগত বহুত বছৰ আছিল, ইয়াত নতুনকৈ আহিছে, নতুন পৰিৱেশৰ লগত খাপ খাবলৈ সময় লাগে, তাতো বিভিন্ন ঘাঁহ আছে আৰু তেওঁলোকৰ পেৰাচাইট লোডটোও ভেৰি হাই বেছি আছে, গতিকে তেওঁলোকক অলপ বেছি যত্ন ল'ব লাগিব।